নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত ক্লাছ এইটৰ গণিতৰ প্ৰথম অধ্যায় পৰিময় সংখ্যা এই অধ্যায়টোৰ আমি কি কৰিম এক্সাৰচাইজ ওৱান পইণ্ট ওৱানৰ আগৰখিনি আমি প্ৰথমতে আলোচনা কৰি ল'ম এক্সাৰচাইজখিনি আমি কৰাৰ আগতে আমি জানিব লাগিব যে চেপ্টাৰটোত কি আছে চ' মই প্ৰথমতে চেপ্তাৰটো কিহৰ ওপৰত সেইখিনি বুজাই দিবলৈ চেষ্টা কৰিম তাৰপিছত আমি অনুশীলনীলৈ যাম এতিয়া চেপ্তাৰটোৰ নাম কি তোমালোকে গম পাইছাই পৰিময় সংখ্যা এতিয়া পৰিময়ৰ সংখ্যা কি সেই বিষয়ে আমি আলোচনা কৰিম ছ' মই একেবাৰে ডিটেইলছত নাযাওঁ মই জাষ্ট তোমালোকক থুলমূলভাৱে আভাস দি যাম আৰু তোমালোকে কিবা বুজি নাপালে কমেণ্ট কৰি জনাবা তেতিয়া মই আৰু নেক্সট ভিডিঅ'ত এক্সপ্লেইন কৰি দিবলৈ পাৰিম চ' আমি ক্লাছ ছেভেনত আমি পাইছিলোঁ অখণ্ড সংখ্যা অখণ্ড সংখ্যা তোমালোকৰ মনত আছে নিশ্চয় অখণ্ড সংখ্যা কি আছিলে অখণ্ড সংখ্যা আছিলে তোমাৰ পজিটিভ নাম্বাৰ ধনাত্মক সংখ্যা আৰু ঋণাত্মক সংখ্যা তাৰ লগতে জিৰো এই তিনিটা লগ লাগিলে কি হয় অখণ্ড সংখ্যা হয় এতিয়া আমি দুটা অখণ্ড সংখ্যা ল'ম এটা হ'ব পি আৰু এটা হ'ব কিউ পি আৰু কি এই দুটা কি সংখ্যা অখণ্ড সংখ্যা বুজি পাইছা পি আৰু কিউ এইটোহে অখণ্ড সংখ্যা এতিয়া তাৰ এটা কণ্ডিশ্যন থাকিব কিউ নট ইকুৱেল জিৰো পি আৰু কিউ অখণ্ড সংখ্যা কিউ নট ইজ ইকুৱেল টু জিৰো তেতিয়াহ'লে এই পি বাই কিউ আৰিৰ আকাৰৰ সংখ্যাবিলাকক কি বুলি ক'ব পৰিমীয়া সংখ্যা বুলি ক'ব অৰ্থাৎ পৰিমীয়া সংখ্যা হৈছে যিবিলাক সংখ্যা আমি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ য'ত পি আৰু কিউ অখণ্ড সংখ্যা আৰু কিউ জিৰো নহয় সেইবিলাকেই হ'ব পৰিমীয়া সংখ্যা এইবিলাকক কি বুলি ক'ব ৰেচনেল নাম্বাৰ ৰেচনেল নাম্বাৰ বুজি পাইছা পৰিমীয়া সংখ্যা অসমীয়াত পৰিমীয়া সংখ্যা এইটোৱে তোমালোকে পৰিমাণৰ সংখ্যা আগতে দেখিছা তিনিভাগৰ দুই এইটো টু বাই থ্ৰী এইবিলাক ভগ্নাংশ এইবিলাক হৈছে পৰিমীয়া সংখ্যা এতিয়া তোমালোকে নিশ্চয় এইটো উদাহৰণ দিব পাৰিবা পৰিমীয়া সংখ্যাৰ টু বাই থ্ৰী মাইনাছ টু বাই থ্ৰী এইবিলাক যিকোনো হ'ব পাৰে পৰিমাণ সংখ্যা হ'ব লাগিলে কি হ'ব লাগিব তোমাৰ পি আৰু কি অখণ্ড সংখ্যা হ'ব লাগিব আৰু কিউ তলৰটো হৰটো কেতিয়াও শূন্য হ'ব নোৱাৰে এইটো কেতিয়াও শূন্য হ'ব নোৱাৰে এতিয়া পৰিমা সংখ্যা কি বুজি পালোঁ আমি আৰু কিছুমান সংখ্যা দেখা পাইছোঁ আমি জিৰ' পইণ্ট ছেভেন জিৰ' পইণ্ট টু এইট এইট ছেভেন এইবিলাক সংখ্যা এইবিলাক সংখ্যাও পৰিমা সংখ্যা হ'ব অৰ্থাৎ এইখিনি চোৱা এইখিনি চাই তোমালোকে অলপ বুজি পাবা যে যিবিলাক সংখ্যাৰ দশমিক বিস্তিটি সীমিত অৰ্থাৎ ইয়াত দশমিকৰ পিছত কি আছে ছেভেন আছে ইয়াত দশমিকৰ পিছত টু এইট এইট ছেভেন অৰ্থাৎ দশমিক বিস্তিতি কিমান দশমিকৰ পিছত চাৰিটা অংকলৈ গৈছে চাৰিটা অংকলৈ ইয়াত দশমিক বিস্তিতি আছে দশমিকৰ পিছত চাৰিটা অংক আছে চ' এনেকুৱা ধৰণৰ সংখ্যাবিলাকৰ কি হ'ব পৰিময় সংখ্যা হ'ব এতিয়া এইটো জিৰ' পইণ্ট ছেভেনটো আমি ছেভেন বাই টেন লিখিব পাৰোঁ বুজি পাইছা ঠিক তেনেকৈ এইটো আমি কি লিখিব পাৰিম এইটোৱে আমি লিখিব পাৰিম তোমাৰ টু এইট এইট ছেভেন বাই ওৱানৰ লগত কেইটা শূন্য হ'ব চাৰিটা হ'ব বুজি পাইছা চ' এনেকুৱা ধৰণৰ সংখ্যাবিলাক কি হ'ব পৰিমা সংখ্যা কিন্তু কিছুমান এনেকুৱা সংখ্যা আছে তোমাৰ ধৰা জিৰ' পইণ্ট থ্ৰী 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 ইয়াত যদি দেখিছা তিনিটো গৈয়ে থাকিব চ' এনেকুৱা ধৰণৰ যদি কি হয় পুনৰাবৃত্তি ঘটি থাকে ৰিপিটিং হৈ থাকে পৌন পনিত যদি হয় তেতিয়াহ'লে এইবিলাক সংখ্যা কি হ'ব পৰিময় সংখ্যা হ'ব ইহঁতক আমি ইউ বাই কিউ আ কাৰ্ডত প্ৰকাশ কৰিব পাৰিম ঠিক তেনেকৈ কিতাপত আৰু এটা উদাহৰণ দিয়া আছে তোমালোকে চাই ল'বা ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন এইটো নাম্বাৰ আৰু এবাৰ ৰিপিট হৈছে ওৱান ফ'ৰ টু এইট ফাইভ ছেভেন এনেকৈ গৈ আছে চ' এইটো হ'ব তোমাৰ ওৱান বাই ছেভেনৰ সমান এইখিনি ইয়াত দেখিছা এইখিনি নাম্বাৰেই ৰিপিটিং হৈ আছে এই ক্ষেত্ৰত কি হ'ব এইটো এটা পৰিময় সংখ্যা হ'ব কিন্তু কিছুমান এনেকুৱা সংখ্যাও আছে ধৰা তোমাৰ জিৰ' পইণ্ট ওৱান জিৰ' ওৱান ওৱান জিৰ' জিৰ' ওৱান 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 জিৰ' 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 ওৱান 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 এতিয়া এইটো সংখ্যা চোৱা তোমালোকে ইয়াত দেখিছা ওৱানৰ পিছত কি আছে শূন্য আছে তাৰপিছত আকৌ দুটা এক আছে দুটা শূন্য আছে তিনিটা এক আছে মানে ৰিপিট হৈ থকা নাই যেনেকৈ তেনেকৈ গৈ আছে চ' এনেকুৱা ধৰণৰ সংখ্যাবিলাকক আমি কি কৰিব নোৱাৰোঁ পি বাই কিউ আৰ প্ৰকাশ কৰিব নোৱাৰোঁ বুজি পাইছা আৰু সেইবিলাক সংখ্যা পৰিমীয়া নহয় চ' এইখিনি তোমালোকে আপাৰ ক্লাছত আৰু ভালদৰে বুজি পাবা মই ইয়াত আৰু বিশেষকৈ বুজাই নিদিওঁ কিতাপত এইখিনিয়ে আছিলে তোমালোকে মন কৰিবা ইয়াত এটা শব্দ দিয়া আছে পৌৰ্ণপূৰ্ণিক পৌৰ্ণপূৰ্ণিক মানে হৈছে তোমাৰ ৰিপিটিং বুজি পাইছা ৰিপিটিং হৈ থকা চ' এতিয়া এইটো সংখ্যা এইটো সংখ্যা কি হ'ব চোৱা এইটো সংখ্যা হ'ব নন টাৰ্মিনেটিং নন ৰিপিটিং ডেচিমেল ইয়াত কোনো ধৰণৰ ৰিপিট হৈ থকা নাই কিন্তু কিছুমান সংখ্যা ধৰা তোমাৰ এইটো এটা এইটো এটা কি পৌৰ্ণ পৌৰ্ণিক সংখ্যা বুজি পাইছা ইয়াৰ দশমিক বিস্তু বিস্তৃতি অসীমলৈ আছে কিন্তু কি হৈ আছে ইয়াত দশমিকৰ পিছত যিবিলাক অংক আছে সেইবিলাক পৌৰ্ণপৌণিক হৈ আছে পৌৰ্ণপৌক হৈ আছে মানে কি হৈছে ৰিপিট হৈ আছে বুজি পাইছা এতিয়া এইখিনি হ'ল আমি নেক্সট কি জানিব লাগিব ধনাত্মক আৰু ঋণাত্মক পৰিমাণৰ সংখ্যা তোমালোকে ক্লাছ ছেভেনত পাই আহিছিলা কি পাইছিলা প্লাছে প্লাছে প্লাছ হয় তাৰপিছত মাইনাছে মাইনাছে প্লাছ হয় ঠিক তেনেকৈ প্লাছে মাইনাছে কি হয় মাইনাছ হয় মাইনাছে প্লাছে মাইনাছ হয় এইখিনি পাই আহিছিলা এতিয়া ধনাত্মক আৰু ঋণাত্মক চোৱা ধনাত্মক পৰিমা সংখ্যা আৰু ঋণাত্মক পৰিমীয়া সংখ্যা পৰিমীয়া সংখ্যা কি আছিলে পৰিমীয়া সংখ্যা আছিলে পি বাই কিউ আৰিৰ সংখ্যা পি বাই কিউ আৰ এতিয়া ধনাত্মক হ'ব লাগিলে কি হ'ব ল'বো কি থাকিব লাগিব প্লাছ থাকিব লাগিব হৰটো প্লাছ থাকিব লাগিব অৰ্থাৎ পি ৰ পিৰ লগতো প্লাছ হ'ব লাগিব পি টো ধনাত্মক হ'ব লাগিব কিউ টো ধনাত্মক হ'ব লাগিব তেতিয়া ধনাত্মক পৰিমাণৰ সংখ্যা হ'ব ঠিক তেনেকৈ পি টো ঋণাত্মক কিউ টু ঋণাত্মক দুটাও যদি ঋণাত্মক হয় তেতিয়াও কি হ'ব ধনাত্মক পৰিমাণৰ সংখ্যা হ'ব কাৰণ মাইনাছে মাইনাছে প্লাছ হৈ যাব এইটো আমি প্লাছ লৈ যাব পাৰিম এইখিনি আমি পালোঁ এইখিনি তোমালোকৰ ক্লাছ ছেভেনত পাই আহিছে অলৰেডি ঠিক তেনেকৈ ঋণাত্মক পৰিমাণৰ সংখ্যা হ'ব লাগিলে কি হ'ব এটা মাইনাছ থাকিলে এটা প্লাছ হ'ব আৰু এটা প্লাছ থাকিলে এটা মাইনাছ হ'ব বুজি পাইছা আৰু নৰ্মেলি আমি সাধাৰণতে কি কৰোঁ যিবিলাক আমি সংখ্যাবিলাক লিখোঁ লিখিলে কৰা এটা মই উদাহৰণ দিলোঁ মাইনাছ টু বাই থ্ৰী এইটো আমি এনেকৈ লিখিব পাৰোঁ কিন্তু আমি নৰ্মেলি টু বাই মাইনাছ থ্ৰী এনেকৈ নিলিখোঁ প্ৰায় বুজি পাইছা এইটো আমি কি কৰোঁ হৰবিলাক সদায় ধনাত্মক কৰি ৰাখোঁ তোমালোকে মন কৰিবা কৰবিলাক আমি কি কৰোঁ সদায় পজিটিভ ৰাখোঁ পজিটিভ ধনাত্মক কৰি আৰু ল'ভটো নিগেটিভৰ লগত কোনো কথা নাই বাৰু ইয়াত কিতাপত দিয়াই আছে লাইনটো এতিয়া নেক্সট আমি পৰিমীয়া সংখ্যাৰ বিধি চাম কিছুমান আমি নিয়ম চাই পৰিমা সংখ্যাৰ কিছুমান নিয়ম থাকিব পৰিময় সংখ্যাৰ বিধি নিয়ম এতিয়া প্ৰথম আমাক দিয়া হৈছে আবদ্ধ বিধি আবদ্ধ তোমালোকে আবদ্ধতা বিধি শুনিলেই ভালদৰে বুজি পাইছা আৱদ্ধ মানে কি আৱদ্ধতা তোমালোকে জানা আবদ্ধ মানে হৈছে বন্ধ হৈ থকা চ' আবদ্ধতাবিধি এইটো হ'ব ক্ল'জাৰ প্ৰপাৰ্টি ক্ল'জ মানে কি বন্ধ হৈ থকা ক্ল'জাৰ প্ৰপাৰ্টি আবদ্ধতাবিদ্ধি মানে হৈছে তোমাৰ পৰিমীয়া সংখ্যাৰ ক্ষেত্ৰত আমি চাব লাগিব যে পৰিমা সংখ্যা পৰিমাণ সংখ্যাৰ লগত আৱদ্ধ হৈ থাকে নে নাথাকে অৰ্থাৎ যদি আমি এটা পৰিমাণ সংখ্যা লওঁ পৰিমাণ সংখ্যা ধৰা তোমাৰ দুই ললোঁ আমি এই ক্ষেত্ৰত আমি চবতে চেক কৰিম যোগ বিয়োগ পূৰণ হৰণ চবৰ ক্ষেত্ৰতে আমি চেক কৰি ল'ম কিন্তু জাষ্ট বুজাই দিছোঁ মই চোৱা যোগৰ ক্ষেত্ৰত কি হ'ব যোগ বুলি লিখা নাই মই প্লাছ চিণ্ডাল দিলোঁ এইটো যোগ যোগৰ ক্ষেত্ৰত চোৱা আমি এটা যদি পৰিমাণৰ সংখ্যা লওঁ দুই দুইটো এটা পৰিমাণ সংখ্যা হয়নে নহয় কোৱা কাৰণ দুয়ৰ লগত যদি চোৱা দুয়োক যদি আমি একেদি হৰণ কৰোঁ কি হ'ব দুয়ে হ'ব নিশ্চয় বুজি পাইছা ছ' দুইটো এটা পৰিমাণৰ সংখ্যা দুয়ক আমি একেদি হৰণ কৰিব পাৰোঁ চ' দুয়ৰ লগত যদি আমি তিনি যোগ কৰোঁ কি হ'ব পাঁচ হ'ব পাঁচটো এটা পৰিমা সংখ্যা ঠিক তেনেকৈ চোৱা দুইটো পৰিময় সংখ্যা তিনিটো পৰিময় সংখ্যা কিন্তু আমি পাঁচটো পৰিময় সংখ্যাই পালোঁ চ' এনেকুৱাকৈ তোমালোকে আৰু বেলেগ বেলেগো কৰি চাব পাৰিবা ছ' বুজি পালা যে যোগৰ ক্ষেত্ৰত কি হয় পৰিময় সংখ্যাবিলাক আৱদ্ধ অৰ্থাৎ দুটা পৰিময় সংখ্যা যদি আমি যোগ কৰোঁ তেতিয়াহ'লে আমি আৰু এটা পৰিমাণ সংখ্যাই পাম ঠিক তেনেকৈ বিয়োগৰ ক্ষেত্ৰতো চাব পাৰিবা তোমালোকে বিয়োগ চিনটো মই কি কৰিলোঁ বিয়োগ বুলি লিখা নাই বিয়োগ চিনটো দিছোঁ বিয়োগৰ ক্ষেত্ৰতো কি হ'ব ধৰা তোমাৰ এটা সংখ্যা লোৱা তিনি তিনিৰ পৰা এক বিয়োগ কৰিলেও কিমান হ'ব তিনি এক গ'লে দুই চ' দুইটো এটা পৰিময় সংখ্যাই চ' বিয়োগৰ ক্ষেত্ৰতো পৰিময় সংখ্যাবিলাক কি আৱদ্ধ অৰ্থাৎ এটা পৰিমাণৰ সংখ্যাৰ পৰা আন এটা পৰিমাণৰ সংখ্যা যদি আমি বিয়োগ কৰোঁ তেতিয়াহ'লে কি হ'ব আমি আন এটা পৰিমা সংখ্যাই পাম এতিয়া পুৰণৰ ক্ষেত্ৰত চোৱা পূৰণ পুৰণৰ ক্ষেত্ৰত কি হ'ব এইটো পূৰণ পুৰণ দুটা যদি আমি পৰিমাণৰ সংখ্যা পূৰণ কৰোঁ ধৰা দুই পূৰণ কৰিলোঁ তিনিৰ লগত দুইটো পৰিমা সংখ্যা তিনিটো পৰিমাণৰ সংখ্যা দুই তিনিগুণ কি হ'ব ছয় হ'ব ছয়টো এটা কি সংখ্যা পৰিময় সংখ্যা বুজি পাইছা ছ' দুই আৰু তিনি পূৰণ কৰিলে ছয়ে হ'ব পাইছা বুজি চ' পৰিমা সংখ্যাবিলাক পূৰণৰ ক্ষেত্ৰতো আৱদ্ধ ঠিক তেনেকৈ একেবাৰে শেষৰটো চাব আমি হৰণ হৰণৰ ক্ষেত্ৰত আৱদ্ধ হৰণীয়া নহয় এতিয়া চোৱা হৰণৰ ক্ষেত্ৰত পৰিমাণৰ সংখ্যা আবদ্ধ নহয় কিয় নহয় তোমালোকে যদি দুটা পৰিমা সংখ্যা লোৱা ধৰা চাৰিক দুইৰে হৰণ কৰা দুই পাইছোঁ চ' হৰণ কৰিলে আমি কি পৰিম সংখ্যাটো পালোঁ কিন্তু আমি যদি সুন্দৰে হৰণ কৰোঁ কোনো এটা সংখ্যাক তাৰ কোনো অৰ্থ নাথাকে অৰ্থাৎ তুমি হৰণ কৰিব পৰা ধৰা যিকোনো সংখ্যাক টুৱেণ্টি টুৱেণ্টিক যদি আমি যিৰে হৰণ কৰোঁ আমি কোনো ধৰণৰ সংখ্যা নাপাওঁ ইয়াৰ কোনো অৰ্থ নাই এইটো অসীম বুলি ক'ম ইনফিনিটি বুজি পাইছা চ' এই ক্ষেত্ৰত কি হ'ব আমি পৰিময় সংখ্যা এটা পৰিময় সংখ্যা এটাৰে হৰণ কৰোঁতে আমি কি পালোঁ পৰিমা সংখ্যা নাপালেও এইটো ইনফিনিটি হৈ গ'ল অসীম হৈ গ'ল চ' হৰণৰ ক্ষেত্ৰত পৰিমা সংখ্যাবিলাক আৱদ্ধ নহয় কিন্তু আমি যদি শূন্যটোক বাদ দি দিওঁ শূন্যটো যদি আমি নধৰোঁ শূন্যটো নধৰিলে কি হ'ব শূন্যটো নধৰিলে বাকী পৰিমাণ সংখ্যাবিলাকক যদি আমি হৰণ কৰোঁ পৰিমাণৰ সংখ্যাই পায় নহয় জানো চ' কি কৰিব পাৰিম আমি এইটো কি ক'ব পাৰিম শূন্যক বাদ দি পৰিমা সংখ্যাবোৰ হৰণৰ ক্ষেত্ৰত আৱদ্ধ বুজি পাইছা কিতাপত ভালদৰে চাই ল'বা তাৰপিছত আছে ক্ৰম বিনিময় বিধি আমি ক্ৰম বিনিময় বিধিও চাব লাগিব ক্ৰম বিনিময় বিধিৰ পিছত আৰু আছে তোমাৰ সহযোগ বিধি তাৰপিছত আছে তোমাৰ তাৰপিছত শেষত আছিলে তোমাৰ বিতৰণ বিধি আছে যোগাত্মক অভেদ গুণাত্মক অভেদ এইখিনি আছে এতিয়া আজিৰ ভিডিঅ'টোত এইখিনিলৈকে ইয়াত মই আবদ্ধতা বিধিটো আলোচনা কৰিলোঁ নেক্সট ভিডিঅ'ত মই কি কৰিম তোমাৰ ক্ৰম বিনিময় বিধি আলোচনা কৰিম বুজি পাইছা ইয়াত আমি এইটো ভিডিঅ'ত আমি কি কৰিছোঁ পৰিমাণ সংখ্যাৰ বিধি আমি চালোঁ আৱদ্ধতা বিধি এইখিনিলৈকে চালোঁ ক্লজাৰ প্ৰপাৰ্টি এইখিনি হৈ গ'ল তোমালোকৰ দেখিছা ইয়াত দুটা পৰিমা সংখ্যাৰ যুগফল সদায় এটা পৰিমাণ সংখ্যা ধুনীয়াকৈ কিতাপত লিখাই আছে কিন্তু জাষ্ট এবাৰ ভালদৰে বুজাই দিলোঁ এতিয়া আমি নেক্সট ভিডিঅ'ত কি কৰিম ক্ৰম বিনিময় বিধি আলোচনা কৰিম আৰু ভিডিঅ'বিলাক তোমালোকে কমেণ্ট কৰি জনাবা যে ছুটিকৈ দিব লাগেনে নে একেবাৰে এটা এটা অনুশীলনী কভাৰ কৰিব লাগে মই বাৰু ইয়াৰ নেক্সট ভিডিঅ'ত কি কৰিম অনুশীলনী ভিডিঅ' দিলে এনচাৰ কৰিলে কি কৰিম এটা অনুশীলনী এটা ভিডিঅ'তে দিম কিন্তু ইয়াৰ আগত যিখিনি বেছিক আছে বেচিকখিনি তোমালোকে একেবাৰে প্ৰয়োজন কিন্তু তোমালোকে ভালদৰে বেছিকখিনি নোচোৱা চ' বেছিকখিনি হয়তো তোমালোকৰ ব'ৰ লাগিব পাৰে সেইকাৰণে কি কৰিম পাৰ্ট পাৰ্ট কৰি দিম দহ পোন্ধৰ মিনিটৰ ভিডিঅ' বনাই পেনি দি দিম বেছিখিনি আশা কৰোঁ ভিডিঅ'টো চাই ভালদৰে বুজি পাইছা যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিবা থেংক ইউ থেংকছ ফৰ ৱাটিং